মৰাণ প্ৰেছ ক্লাবৰ 32 সংখ্যক প্ৰতিষ্ঠা দিৱস উদযাপন হয়। মৰাণ প্ৰেছ ক্লাবৰ এই মাহৰ অতিথি বিশিষ্ট চাহ খেতিয়ক তথা সমাজকৰ্মী লেখক কোচ। বিশিষ্ট চাহ খেতিয়ক তথা সমাজকৰ্মী লেখক কোচ আজি মৰাণ প্ৰেছ ক্লাবৰ এই মাহৰ অতিথি হিচাপে বিশেষ সম্বৰ্ধনা জনোৱা হয়। অনুষ্ঠানত মৰাণ প্ৰেছ ক্লাবৰ সভাপতি দয়ানন্দ সিং, সুভিত কুমাৰ ছেত্ৰী, সমাজকৰ্মী সঞ্জীৱ বৰুৱা, আটাচু নেতা দেৱজিৎ গগৈ, মৰাণ শাখা সাহিত্য সভাৰ নীলকান্ত গগৈ, চুতীয়া ছাত্ৰ সন্থাৰ কেন্দ্ৰীয় মুখ্য উপদেষ্টা ক্ষীৰোদ শইকীয়া, টাইপা নেতা উত্তম দিহিঙীয়া, আশা নেতা দেৱেন ওৰাং আদি উপস্থিত থাকে। সম্বৰ্ধনা গ্ৰহণ কৰি বিশিষ্ট সমাজকৰ্মী তথা ক্ষুদ্ৰ চাহ খেতিয়ক লেখক কোচে নিজৰ অনুভৱ প্ৰকাশ কৰে। লগতে মৰাণত বেডমিণ্টন খেলা এটা ষ্টেডিয়াম নিৰ্মাণ কৰি দিয়াৰ মনস্থ কৰা কথা বুলিও ঘোষণা কৰে। চাহ বাগিচাসমূহত ব্যৱসায়ৰ লগতে মৰাণত স্থাপিত কৰা মৰাণ মেডিকেল চেণ্টাৰ স্থাপন কৰা সন্দৰ্ভত ব্যাখ্যা কৰে সম্বৰ্ধিত লেখক কোচে। ভাৰতবৰ্ষৰ ভিতৰত উন্নত চিটিচি চাহ উৎপাদন কৰি ক্ষুদ্ৰ চাহ খেতিয়কৰে স্বাৱলম্বী হৈ অধিক মূল্যত বিক্ৰী কৰা প্ৰথমগৰাকী চাহ খেতিয়ক আছিল লেখক কোচ। সভাত আটাচু নেতা দেৱজিৎ গগৈ, আছু নেতা অনুপজ্যোতি ভূঞা, আহোম গণমঞ্চৰ অকণ ভূঞা, টাইপা নেতা উত্তম দিহিঙীয়া বক্তব্য ৰাখে। আজি মৰাণ প্ৰেছ ক্লাবৰ আজি 32 সংখ্যক প্ৰতিষ্ঠা দিৱস আৰু এই প্ৰতিষ্ঠা দিৱসৰ লগত সংগতি ৰাখি মৰাণ প্ৰেছ ক্লাবে যিটো নিয়মীয়া এই মাহৰ অতিথি, এই মাহৰ অতিথি বিশিষ্ট চাহ খেতিয়ক, প্ৰতিষ্ঠিত ব্যৱসায়ী, উদ্যোগপতি বুলি ক'ব লাগিব যিহেতু লেখক কোচক আমি এই মাহৰ অতিথি হিচাপে আমি মনোনীত কৰি আজি এই মাহৰ অতিথি কৰা হ'ল। আৰু তেওঁৰ লগত মত বিনিময় কৰা সাংবাদিকসকলে মত বিনিময় কৰাৰ লগতে মৰাণৰ বিভিন্ন দল সংগঠন আৰু বিভিন্ন অনুষ্ঠান প্ৰতিষ্ঠানৰ বিষয়ববীয়াসকলৰ লগতে সমাজকৰ্মীসকলেও তেওঁলোকৰ মত বিনিময় কৰা আৰু তেখেতে নৱপ্ৰজন্মক এটাই কয় যে তেওঁলোকে যিসকলে ক্ষুদ্ৰ চাহ খেতিয়ক তেওঁলোকক যাতে জৈৱিক সাৰৰ দ্বাৰাই যাতে চাহ খেতি কৰে আৰু বটলি ফেক্টৰী দুখ নিদি তেওঁলোকে যাতে নিজেই তেওঁলোকৰ জৈৱিক সাৰে উন্নত মানদণ্ডৰে তেওঁলোকে চাহ খেতি কৰিলে নিশ্চয় তেওঁলোক সফল হ'ব বুলি তেওঁলোকে কয়। ভাল লাগিল, মই ভবা নাছিলোঁ এনেকুৱা এটা এই আয়োজন কৰিব বুলি বিশেষভাৱে মই এই বিষয়ে বিশেষ অভিজ্ঞ নহয়। তাৰমানে সেইকাৰণে এইটো কথা কৈছোঁ, মই নিজৰ কাম কৰি নিজৰ তাত ব্যস্ত থাকোঁ, বৰ বিশেষভাৱে মই মানে সামাজিক কামত ইনডাইৰেক্টলি চাওঁ, ডাইৰেক্টলি মই কম থাকোঁ, গতিকে ইমানখিনি মই সময়ত পাম বা এইধৰণে কৰিম বুলি ভবা নাছিলোঁ, এনেকুৱা সুযোগ পাম বুলি ভবা নাছিলোঁ, তাৰ বাবে ধন্যবাদ। যুৱ প্ৰজন্মক কম পৰাণৰ উপৰিও কৰ্মৰ প্ৰতি ধাউতি থকাটো ভাল, নিৰ্দিষ্ট লক্ষ্য থাকিব লাগে মানুহৰ জীৱনত, লক্ষ্য থাকিলে মানুহ ফেইলাৰ নহয় আৰু হাতে কামে লাগিব, ভাবি থাকিলে নহয়, উন্নতি কৰিবলৈ হ'লে চিৰা চবই লাগিব, সাহসো লাগিব, কৰ্মও কৰিব লাগিব, তেতিয়া সাধাৰণতে ছাকচেছ নোহোৱাৰ কাৰণ নাথাকে। গতিকে যুৱ প্ৰজন্মই যাৰ যি কাম নিজৰ কামত মনোযোগ দিব লাগে, এইটো কাম বেয়া সেইটো কাম ভাল এইটো কথা নহয়, যাৰ যি কাম ছিৰিয়াছলি কৰিব লাগে। সম্পদক মানে কথা হ'ল, এইটো মেইন কথা হ'ল মাৰ্কেট আজি ক্ৰেছ কৰিছে, মাৰ্কেট বেয়া হৈছে, মই অথনি আগতেই ক'লোঁ এইবিলাক ইত্যাদি দিয়ে কাৰণবিলাক মাৰ্কেটটো পৰি গৈছে, গতিকে এইটো ধৰিবলৈ হ'লে আমাৰ চৰকাৰৰ ফালৰ পৰাও মানে ইণ্টাৰেষ্ট ল'ব লাগিব, ইণ্ডাষ্ট্ৰি দিয়া ৰাখিবলৈ হ'লে চৰকাৰেও, আমি চাহ বাগিচাৰ মালিকসকল বা আমাক ক্ষুদ্ৰ চাহ খেতিয়কসকলে কি কাৰণত কি সমস্যাত ভুগি আছোঁ, কি কাৰণত আগবাঢ়িব পৰা নাই, এইখিনি জানিবলৈ চৰকাৰে চেষ্টা কৰিব লাগে আৰু এই ইণ্ডাষ্ট্ৰিটো জীয়াই ৰাখিবলৈ চৰকাৰৰ মানে বহুত কৰিব লগা আছে। তেওঁলোকে এনেই মুখতে কিবা কথা কৈ আছে, আমুক কৈছে তামুক কৈছে, প্ৰেক্টিকেলি একো হোৱা দেখা নাই। গতিকে এই অৱস্থাত আজি সাৰৰ দাম আজি 10-15 বছৰে যিটো দাম সেই 100-200 টকাৰ ভিতৰতে চলি আছে আৰু অন্যান্য বস্তু প্ৰত্যেকটোৱে দাম বাঢ়িছে, তেনে অৱস্থাত এই ইণ্ডাষ্ট্ৰি কেনেকৈ জীয়াই ৰাখিব, জীয়াই ৰাখিবলৈ হ'লে
তো কিবা এটা সরকারে ব্যবস্থা লবই লাগিব, তাৰ নাম বহাবই লাগিব, বা কি কাৰণেনো চাহটো ভাল বনা নাই সেই কথাটো চিন্তা কৰি কিবা ব্যৱস্থা কৰিব লাগে, যিখিনি কৰিলে নেকি হয়গৈ এইবোৰ আৰু কথা। অঁ নহয় এনেই ভাল পাওঁ, বেডমিণ্টন ভাল পাওঁ, নিজেও অলপ খেলিছিলোঁ, এতিয়াও ধৰক মই নিজে ভাল পোৱা খেলটোৰ প্ৰতি এটা প্ৰত্যেকৰ ইণ্টাৰেষ্ট নাথাকে জানো, সেইকাৰণে ভাবিছোঁ যে মই বহুত দিনৰ মনতে ভাবি আছোঁ দেই, যদি মাটিডোখৰ পাওঁ এটা ষ্টেডিয়াম বনাই দিবলৈ মনৰ এটা আশা মৰাণত, যিহেতু মোৰ মৰাণ, মৰাণখনটো মোৰেই ন, গতিকে মৰাণত কিবা যদি দিব পাওঁ মোৰ মনত শান্তি পাওঁ।